নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খন্তীয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা খন্তীয়াৰ বহুকেইটা খবৰ একেলগে যুগুতোৱা হৈছে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ প্ৰকৃতিয়ে কাল ৰূপ ধাৰণ কৰিছে, বতৰে এইবাৰ ৰূপ সলাইছে। দুদিনৰ বাবে বিদ্যালয় পৰ্যন্ত বন্ধ ঘোষণা কৰা হৈছে। সমগ্ৰ উত্তৰ পূবতে বতৰে এইবাৰ কাল ৰূপ ধাৰণ কৰিছে। শিলাবৃষ্টি, বজ্ৰপাত আৰু তুষাৰপাতত ব্যাহত হৈ পৰিছে স্বাভাৱিক জনজীৱন। মণিপুৰত দুদিনৰ বাবে বিদ্যালয় বন্ধৰ ঘোষণা কৰা হৈছে। 6 আৰু 7 মেত বন্ধ থাকিব ৰাজ্যখনৰ সকলো বিদ্যালয়। শিলাবৃষ্টিত বন্ধ হৈ পৰিছে মণিপুৰৰ ৰাজপথ, পুতি পেলাইছে ৰাজপথ আৰু যান বাহন। পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে, কাইলৈ ৰাজ্যৰ 12খন জিলাত ৰাজহুৱা বন্ধৰ ঘোষণা কৰা হৈছে। কাইলৈ ৰাজ্যৰ 12খন জিলাত ৰাজহুৱা বন্ধৰ ঘোষণা। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে 4টা সমষ্টিত ৰাজহুৱা বন্ধৰ ঘোষণা কৰা হৈছে। কোকৰাঝাৰ, ধুবুৰী, বৰপেটা আৰু গুৱাহাটী লোকসভা সমষ্টিত এই বন্ধৰ ঘোষণা কৰা হৈছে। তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে 7 মেত বন্ধৰ ঘোষণা কৰা হৈছে। ৰাজ্যৰ সাধাৰণ প্ৰশাসন বিভাগে জাৰি কৰিছে এই নিৰ্দেশনা। পৰৱৰ্তী খবৰটো হৈছে, কাছাৰত বৃদ্ধি পাইছে চোৱাইন ফ্লুৰ সংক্ৰমণ। কাছাৰত বৃদ্ধি পাইছে চোৱাইন ফ্লু। এবাৰ হাইলাকান্দিত চোৱাইন ফ্লুত আক্ৰান্ত হৈ শিশুৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। মৃত্যু হোৱা 1.5 বছৰীয়া শিশুটিৰ নাম আছিল ফাৰহান খানম। চোৱাইন ফ্লুক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে হাইলাকান্দিত। চোৱাইন ফ্লুৰ বাবে জিলাখনত জাৰি কৰা হৈছে হাই এলাৰ্ট। কাছাৰৰ 3 শিশুসহ 4জন আক্ৰান্ত হৈছে এই ভয়ংকৰ ভাইৰাছত। সম্প্ৰতি শিলচৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে আক্ৰান্তসকল। 3, 4 আৰু 5 মহীয়া শিশু চোৱাইন ফ্লুত আক্ৰান্ত হৈ চিকিৎসাধীন অৱস্থাত আছে বুলি জানিব পৰা গৈছে। আন এটা খবৰ, আকৌ ওলাইছে টকাৰ পাহাৰ। মন্ত্ৰীৰ সচিবৰ পৰিচাৰকৰ ঘৰৰ পৰা উদ্ধাৰ হৈছে এইদৰে বান্ধিলে বান্ধিলে টকা। লোকসভা নিৰ্বাচনৰ ভোটদান প্ৰক্ৰিয়া চলি থকাৰ মাজতেই ঝাৰখণ্ডত উদ্ধাৰ হৈছে এই টকাৰ পাহাৰ। ঝাৰখণ্ডৰ গ্ৰামোন্নয়ন মন্ত্ৰী আলমগীৰ আলমৰ ব্যক্তিগত সচিব সঞ্জীৱ লালৰ পৰিচাৰকৰ ঘৰত উদ্ধাৰ হৈছে বান্ধিলে বান্ধিলে টকা। দেওবাৰে এদিয়ে ৰাঁচি চহৰৰ কেইবাটাও স্থানত তালাচী অভিযান চলাইছে। তেতিয়াই সেই ঘৰৰ পৰা অগণন নোটৰ বান্দিল উদ্ধাৰ কৰা হৈছে, যিটোৱে সকলোৰে চকু কপালত তুলিছে। মন্ত্ৰী আলমগীৰ আলমৰ সচিব সঞ্জীৱ লালক গ্ৰেপ্তাৰ কৰা হৈছে। আৰ্থিক জালিয়াতিৰ সৈতে জড়িত গোচৰৰ তদন্তত ইডিয়ে এই তালাচী অভিযান চলাইছিল। সেই সময়তে এই বৃহৎ পৰিমাণৰ নগদ ধন উদ্ধাৰ কৰা হৈছে। শেহতীয়া খবৰ অনুসৰি এই পৰ্যন্ত উদ্ধাৰ কৰা হৈছে 25 কোটি টকা। ইডিয়ে জনোৱা মতে ধনৰ পৰিমাণ বৃদ্ধি পোৱাৰ আশংকা প্ৰকাশ কৰিছে। কালি ইডিয়ে ৰাঁচি চহৰৰ বিভিন্ন স্থানত তালাচী চলাইছে। তালাচীৰ সময়ত মন্ত্ৰীগৰাকীয়ে ঝাৰখণ্ডৰ একাংশ ৰাজনীতিবিদৰ সৈতে হোৱা বিত্তীয় লেনদেনৰ সবিশেষ তথ্য থকা এটা পেন ড্ৰাইভো উদ্ধাৰ কৰিছে। আন এটা খবৰ, তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰৰ আজি সামৰণি পৰিছে। মঙলবাৰে দেশৰ 39খন আসনৰ বাবে হ'ব ভোটদান। দেওবাৰে সন্ধিয়া 6 বজাত 18 সংখ্যক লোকসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোটদানৰ বাবে নিৰ্বাচনী প্ৰচাৰ সমাপ্ত হৈ অহা 7 মেত দেশৰ 10খন ৰাজ্য আৰু 2খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ 93টা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। তৃতীয় পৰ্যায়ত অসমৰ 4খন, লগতে বিহাৰৰ 5খন, ছত্তীশগড়ৰ 7খন, গোৱাৰ 2খন, গুজৰাটৰ 26খন, কৰ্ণাটকৰ 14খন, মধ্যপ্ৰদেশৰ পৰা 8খন, মহাৰাষ্ট্ৰৰ 11খন, উত্তৰ প্ৰদেশৰ 10খন, পশ্চিমবংগৰ 4খন, জম্মু কাশ্মীৰত 1খন আসন, দাদৰা আৰু নগৰ হাভেলী আৰু দমন আৰু দিউত 2খন আসনৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। নিৰ্বাচন আয়োগে তৃতীয় পৰ্যায়ৰ ভোটদানৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি চলাইছে আৰু ভোট কেন্দ্ৰসমূহ কেন্দ্ৰীয় বাহিনী মোতায়েন কৰা হ'ব। পৰৱৰ্তী খবৰটো হৈছে, পুনৰ মহাকাশলৈ উৰা মাৰিব সুনীতা উইলিয়ামছে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। ভাৰতীয় মূলৰ মহাকাশচাৰী সুনীতা উইলিয়ামছে মঙলবাৰে বয়িঙৰ প্ৰথমটো ক্ৰুড অভিযানৰ জৰিয়তে পুনৰ মহাকাশলৈ উৰা মাৰিব।
এবার তেওঁক লগ দিব বেরিসুস উইলিয়াম রেও। বোরিঙৰ স্টার লাইনার মহাকাশ যানত উঠি মহাকাশলৈ যাবলৈ সাজু হৈছে নাসাৰ দুজন অভিজ্ঞ মহাকাশচাৰীয়ে। বোরিঙৰ স্টার লাইনার মহাকাশ যানখনৰ প্ৰথম মানৱ মহাকাশ যাত্ৰাৰ এই উৎক্ষেপ উইলিয়ামছৰ বাবে বহু প্ৰত্যাশিত প্ৰত্যাৱৰ্তন হ'ব। মহাকাশচাৰী সুনীতা উইলিয়ামছৰ আৰু বেৰী উইলিয়ামৰে ভাৰতীয় সময় অনুসৰি মঙলবাৰে পুৱা 8:04 বজাত কেনেডি মহাকাশ কেন্দ্ৰৰ পৰা ইউনাইটেড লঞ্চ এলায়েন্স এটলাছ ভি ৰকেট আৰু বোয়িং স্টার লাইনার মহাকাশ যান উৎক্ষেপণ করা হব। পরবর্তী খবরটি হচ্ছে বতর বিজ্ঞান কেন্দ্রের আগজাননী অনুসরি অসমসহ উত্তর পূবর কেবাখনো রাজ্যত আহিব প্রচন্ড ধুমুহা বরষুণ। কামরূপ মহানগর, দরং, দক্ষিণ খালমরা, ধুবুরী, বঙাইগাঁও, গোয়ালপাড়া, বরপেটা আদি জেলাত ইতিমধ্যে বতর বিজ্ঞান কেন্দ্রের তরফের পৰা সতর্কবাণী জারি করা হয়েছে। অসম তথা উত্তর পূর্বাঞ্চলের কেবাখনো রাজ্যের বাবেই বতর বিজ্ঞান কেন্দ্রই জারি করেছে এই সতর্কবাণী। বতর বিজ্ঞান কেন্দ্রই ঘোষণা করা অনুসরি অসম, মেঘালয়, মিজোরাম, নাগাল্যান্ড, মণিপুর আর ত্রিপুরার বিভিন্ন অঞ্চলের প্রচন্ড ধুমুহার লগতে ধারাকার বরষুণের সম্ভাবনা আছে বলে ইতিমধ্যে জানাইছে বতর বিজ্ঞান কেন্দ্রের আগজাননী অনুসরি রাজ্য কেইখনত অনাগত 5 দিন আহিব পারে প্রচন্ড ধুমুহা বরষুণ। আজি ঘোষণা করা আগজাননী অনুসরি 24 ঘণ্টাৰ ভিতর উত্তর পূবর রাজ্য কেইখনত 30-40 কিলোমিটাৰ বেগত ধুমুহা বলার সম্ভাবনা আছে। উল্লেখিত রাজ্য কেইখনৰ জনসাধারণক বতর বিজ্ঞান কেন্দ্রই সাবধানতা অবলম্বন কৰিবলৈ অনুরোধ জানাইছে। পরবর্তী খবরটি হৈছে কাইলৈ দেশের 95টা লোকসভা সমষ্টিত অনুষ্ঠিত হব তৃতীয় পর্যায়ের ভোট গ্রহণ। মুঠ 1352 প্রার্থীর ভাগ্য নির্ণয় হব কাইলৈ তৃতীয় পর্যায়ের নির্বাচনত। 40টা বিধানসভা সমষ্টি আগুরি থকা 4টা লোকসভা সমষ্টিত অনুষ্ঠিত হবলগা এই নির্বাচনত 47 প্রার্থীর ভাগ্য নির্ণয় হব। আর একটা গুরুত্বপূর্ণ খবর হয়েছে এবার ব্রহ্মপুত্র জলস্তর বৃদ্ধি পাইছে, বন্ধ হয়ে পড়েছে ফেরি সেবা, হঠাৎ বৃদ্ধি পাইছে ব্রহ্মপুত্রর জলস্তর, বৃদ্ধি হয়ে পড়েছে ব্রহ্মপুত্রর জলস্তর আর বন্ধ করে দিয়া হয়েছে ফেরি সেবা। গুয়াহাটি, উত্তর গুয়াহাটির ফেরি সেবা ব্যাহত হয়ে পড়েছে, যাত্রীর মাজত এতিয়া হাহাকার পরিবেশের সূচনা হয়েছে। গুয়াহাটিত বিগত 2টা দিন ধরে অব্যাহত আছে প্রচন্ড বরষুণ, হঠাৎ বৃদ্ধি পাইছে ব্রহ্মপুত্রর জলস্তর। পরবর্তী খবরটি হচ্ছে তৃতীয় পর্যায়ের নির্বাচনের আটাইতকৈ দুখিয়া প্রার্থী এগৰাকী তৃপ্তিনা রাভা, ব্যাংক একাউন্টত আছে মাত্র 950 টাকা, হাতত আছে মাত্র 24,000 নগদ টাকা। কোকৰাঝাৰ সমষ্টিৰ নির্দলীয় প্রার্থী এগৰাকী নির্বাচনের আটাইতকৈ দুখিয়া প্রার্থী তৃপ্তিনা রাভা।